লাইভ আৰলে স্বাগতম ষ্টুডিঅত মই পাপৰি এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ ক্ৰিকেটাৰ ঋষভ পণ্টৰ বাহন দুৰ্ঘটনাগ্ৰস্ত কথমপি প্ৰাণ ৰক্ষা পৰিছে ক্ৰিকেটাৰ গৰাকীৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ক্ৰিকেটাৰ উত্তৰাখণ্ডৰ ৰুৰকীত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ডিভাইডাৰত খুন্দি হোৱা জ্বলি উঠিল বাহনখন উত্তৰাখণ্ডৰ পৰা দিল্লীলৈ গৈ আছিল পণ্ট পুনৰ কৈছো ক্ৰিকেটাৰ ঋষভ পণ্টৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে কথমপি প্ৰাণ ৰক্ষা পৰিছে ক্ৰিকেটাৰ গৰাকীৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ক্ৰিকেটাৰ গৰাকী উত্তৰাখণ্ডৰ ৰুৰকীত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ডিভাইডাৰত খুন্দি হোৱাৰ পথত বাহনখন জ্বলি উঠে এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে ডিভাইডাৰত খুন্দি হোৱাৰ ফলত বাহন জ্বলি উঠে উত্তৰাখণ্ডৰ পৰা দিল্লীলৈ গৈ আছিল পণ্ট উত্তৰাখণ্ডৰ পৰা দিল্লীলৈ আহি থকা সময়তে এক ভয়ংকৰ দুৰ্ঘটনাত পতিত হয় ঋষভ পণ্টৰ বাহন আৰু বাহনখন জ্বলি উঠে ডিভাইডাৰত লাগি জ্বলি উঠে কথমপি প্ৰাণ ৰক্ষা পৰিছে ক্ৰিকেটাৰগৰাকী দিল্লীলৈ আহি আছিল উত্তৰাখণ্ডৰ পৰা আৰু তেনে সময়তে ৰুৰকীত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে কথমপি প্ৰাণ ৰক্ষা পৰিছে ঋষভ পণ্টৰ ক্ৰিকেটাৰ ঋষভ পণ্টৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ খবৰ পুনৰ কৈছো উত্তৰাখণ্ডৰ পৰা দিল্লীলৈ আহি থকা সময়তে এই দুৰ্ঘটনাটো সংঘটিত হৈছে এটা অতিকৈ ভয়ংকৰ দুৰ্ঘটনা বাহনখন ডিভাইডাৰত লাগি জ্বলি উঠে খুন্দা মাৰি জ্বলি উঠে কিন্তু কথমপি প্ৰাণ ৰক্ষা পৰিছে যদিও গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ক্ৰিকেটাৰগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ঋষভ পণ্ট গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ঋষভ পণ্টক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ডিভাইডাৰত খুন্দি হোৱাত জ্বলি উঠে বাহনখন এটা অতিকৈ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে ঋষভ পণ্টৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে তেওঁ যথেষ্টভাৱে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে কিন্তু কথমপি প্ৰাণ ৰক্ষা পৰিছে ঋষভ পণ্টৰ আৰু উত্তৰাখণ্ডৰ পৰা দিল্লীলৈ আহি থকা সময়তে ৰুৰকীত এই ঘটনা সংঘটিত হৈছে ডিভাইডাৰত খুন্দি হোৱাৰ ফলত বাহনখন জ্বলি উঠে এটা অতিকৈ ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে ঋষভ পণ্টৰ বাহন আৰু তেওঁ যথেষ্টখিনি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা গৈছে কথমপি তেওঁৰ প্ৰাণ ৰক্ষা পৰিছে বৰ্তমান চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত আছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বুলি জানিব পৰা গৈছে আমাৰ হাতত কিছু দৃশ্যাংশ আহিব আমি আগবঢ়াম কিছু ভিজুৱেলছ আমি আগবঢ়াম কিছু সময় পিছতে আৰু এটা অতিকৈ ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে ঋষভ পণ্টৰ বাহনখন আৰু তেওঁ যিহেতু দিল্লীলৈ বুলি আহি আছিল আৰু তেনে সময়তে এই দুৰ্ঘটনাটো সংঘটিত হৈছে ডিভাইডাৰত লাগি বাহনখন জ্বলি উঠিছে বাহনখন জ্বলি উঠাৰ ফলত যিহেতু তেওঁ যথেষ্ট গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে কিন্তু তেওঁ কথমপি প্ৰাণ ৰক্ষা পৰিছে আৰু এই ঘটনা ৰুৰকীত সংঘটিত হৈছে দিল্লীলৈ বুলি আহি আছিল ঋষভ পণ্ট আমাৰ হাতত থকা যিখিনি ভিজুৱেলছ আমি দেখুৱাবলৈ চেষ্টা কৰিম কিছু সময় পিছতে কিন্তু এই মুহূৰ্তত কৈছো ব্ৰেকিং নিউজ ক্ৰিকেটাৰ ঋষভ পণ্টৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু এই দুৰ্ঘটনা যথেষ্টখিনি যিহেতু আমি কৈ গৈছো যে অতিকৈ ভয়ংকৰ এটা দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই দুৰ্ঘটনা সংঘটিত হোৱাৰ সময়ছোৱাত বাহনখন ডিভাইডাৰত যেতিয়া খুন্দা মাৰে বাহনখন জ্বলি উঠে ডিভাইডাৰত খুন্দা মৰাৰ ফলত বাহনখন জ্বলি উঠে কথমপি তেওঁ প্ৰাণ ৰক্ষা পৰিছে গুৰুতৰভাৱে তেওঁ আঘাতপ্ৰাপ্ত হৈছে তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু যিহেতু এই ঘটনা সংঘটিত হোৱাৰ সময়ত যেতিয়া আমি কৈ আছো যে এই মুহূৰ্তত যিহেতু হিট নামিছে গতিকে কুঁৱলীৰ আচ্ছাদন আছে কি কাৰণে দুৰ্ঘটনা সংঘটিত হ'ল সেয়া অৱশ্যে এতিয়ালৈকে জানিব পৰা হোৱা নাই যদিও কিন্তু যিহেতু উত্তৰাখণ্ডৰ পৰা দিল্লীলৈ ৰাওনা হৈছে গতিকে এই পথছোৱাত নিশ্চয় ডাঠ আৱৰণ কুঁৱলীৰ আছে হয়তো বা সেইবাবে এই দুৰ্ঘটনা সংঘটিত হ'ব পাৰে কিন্তু যিয়ে নহওক যিটো দুৰ্ঘটনা সংঘটিত হৈছে সেয়া এটা অতিকৈ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই দুৰ্ঘটনা সময়ছোৱাত বাহনখন আহি ডিভাইডাৰত মাৰে ডিভাইডাৰত মাৰাৰ পিছতে বাহনখন জ্বলি উঠে এটা অতিকৈ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে ডিভাইডাৰত লাগি বাহনখন জ্বলি উঠে কিন্তু তেওঁ প্ৰাণ কথমপি ৰক্ষা পৰিছে তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ক্ৰিকেটাৰ ঋষভ পণ্টৰ পুনৰ এবাৰ কৈছো ঋষভ পণ্টৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু তেওঁ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এই ঘটনা ৰুৰকীত সংঘটিত হৈছে